ইলেকট্রনিক যে প্রচেষ্টা চালিত আপনি কি উপ অনুষ্ঠান করলেন? হয় খুব ভাল কথা, আমার এটা ইলেকট্রিক টু হুইলার আজি মোৰ হাতে যে যোৱা দিনবিলাকতো মোৰ নিজৰ ওচৰৰ ভাইটি মাৰ্গেটাটো বোৱা ল'ৰা তেখেতে থ্ৰী হুইলাৰৰো মোৰ হাতে দি অনুষ্ঠানটো উদ্বোধন কৰিছিলে আৰু তেখেতে যোৱাকালি মোক কৈছিলে মই ইলেক্ট্ৰনিক টু হুইলাৰ ডিষ্ট্ৰিক্টাৰশ্বিপ পাইছোঁ মাৰ্গেটৰ অঞ্চলত, গতিকে আপুনি আপোনাৰ হাতে উদ্বোধন কৰিছে খুব ভাল। আজি উঠি অহা ল'ৰা, নিবনুৱা ল'ৰা বুলি ক'ব লাগিব, তেখেতৰ প্ৰচেষ্টাত আজি স্মল ইণ্ডাষ্ট্ৰিয়ে ক'ব লাগিব বা সৰু ব্যৱসায় বুলি ক'ব লাগিব, তেখেতে চেষ্টা কৰিছে। মই ভাবোঁ তেখেতৰ এই উৎসাহত অনুপ্ৰেৰিত হৈ পেলাই মাৰ্গেটা থলুৱা ল'ৰাবিলাকে নিশ্চয় এনেকুৱা কাম কৰিবলৈ আগবাঢ়িব। আৰু আপোনালোকে গম পাইছে আমাৰ চৰকাৰেও কিছুমান নিবনুৱা ল'ৰাবিলাকক 2,00,000 টকাকৈ সাহাৰ্য দি পেলাই সৰু সৰু স্মল কামবিলাক, ইণ্ডাষ্ট্ৰিবিলাক কৰিবৰ কাৰণে ইতিমধ্যে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়ে। গতিকে মই ভাবোঁ তেখেতৰ প্ৰেৰণাই মাৰ্গেটা সমূহ ৰাইজক বা উঠি অহা যুৱক চামক এনেধৰণৰ কাম কৰিবলৈ কিছুমান উচ্চতা যোগাব বুলি মই আশা কৰোঁ। এই ধৰণৰ বাহনে প্ৰদূষণমুক্ত সহায় কৰে, কি ক'ব সম্পৰ্কে? হয়, আজিকালি আপোনালোকে দেখিছে ভাৰত চৰকাৰে হওক, অসম চৰকাৰে হওক, যিমান পাৰে প্ৰদূষণটো বন্ধ কৰিবৰ কাৰণে চেষ্টা কৰিছে। ডিজেল গাড়ীবিলাক, পেট্ৰল গাড়ীবিলাক নিয়ম হিচাপে কমাবলৈ চেষ্টা কৰি আছে, CNG লগাবলৈ চেষ্টা কৰি আছে। গতিকে সেই প্ৰয়াসটো আপোনালোকে ভাবিব পাৰে যে সৰুকৈ চেষ্টা এটা কৰিছে সকলোৱে, গতিকে আমি ভাবোঁ আদৰণীয় ভাৰতবৰ্ষৰ চৰকাৰক আৰু অসম চৰকাৰক ধন্যবাদ দিব লাগিব যে প্ৰদূষণমুক্ত অসম গঢ়িবৰ কাৰণে যি প্ৰচেষ্টা হাতত লৈছে তাক আমি নিশ্চয় শলাগ ল'ব লাগিব। গতিকে মই ভাবোঁ এই ধৰণৰ প্ৰচেষ্টাই সমগ্ৰ অসম ভাৰতবৰ্ষটো খুব উন্নত কৰিব লাগিব। থেংক ইউ।